বাহিৰত এজাক কিনকিনীয়া বৰষুণ আৰু সেই বৰষুণৰ বতৰত অকণমান জালুকীয়া খাবলৈ বৰ ভাল লাগে নহয়নে অৱশ্যে মনৰ গাটোও বেয়া মোৰ গাটোও বেয়া আছিলে মানুহজনে সেইকাৰণে মাগুৰ মাছ শিঙি মাছ এনেকৈ কেইটামান লৈ আহিছিলে তাৰে মাগুৰ মাছ এটা ফ্ৰিজতে থৈ দিছিলোঁ কালি গধূলি আৰু আজি ৰাতিপুৱা ভাবিলোঁ ভেদাইলতাৰ লগত অকণমান জালুকীয়া খোৱা যাওক যিহেতু বতৰটোও ডাৱৰীয়া আৰু খুব বেছি পৰিমাণে ভাল লাগিব বুলি ভাবি আৰু এইটো হৈছে এটা অসমৰ অসমীয়াৰ পৰম্পৰাগত খাদ্য যিটো খালে নেকি মানুহৰ বিষ বেমাৰ আজাৰ নাইকিয়া হৈ যায় বুলি কয় ভেদাইলতা বহুত জোৰী বস্তু হয় সেইকাৰণে বোলো ভাবিলোঁ আপোনালোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ কেৰাহীত তেল গৰম কৰি আদা নহৰু আৰু পিঁয়াজ গোটেইখিনি কেঁচা গোন্ধ যোৱালৈকে ধুনীয়াকৈ ভাজি লৈছোঁ তাৰপিছতে দি দিছোঁ দুটুকুৰমান আলু আলু মানে আমাৰ থাকেই প্ৰত্যেকখন জোলতে আপুনি যদি আলু খাই বেয়া পায় বা আলু খাবলগীয়া নহয় আপোনাৰ যদি আপোনাৰ চুগাৰ আছে তেতিয়াহ'লে আপুনি আলুটো স্কিপ কৰি দিব আনফালে মাছটো মানুহজনে কাটি দিছে বোলো দিয়া অকণমান ভিডিঅ'কে কৰি থওঁ তাৰপিছত মাছটো ফ্ৰিজত থকাৰ কাৰণে অকণমান বগা হৈ আছে বাৰু একো নাই আৰু মাছটোৰ মানে আৰু এটা কথা হ'ল তাৰ কণীও ওলাইছিলে দেই তাৰপিছতে মাছটো পিচ পিচ কৰি কাটি দিলে তেখেতে এইফালে মই সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিলোঁ আলুখিনিত তাৰপিছত সেইখিনি মই পূৰা কম জুইত সিজালৈকে এনেকৈ লৰাই লৰাই ভাজি আছোঁ তেল একেবাৰে কমকৈ দিছোঁ এইফালে ভেদাইলতাখিনি গুৰি কৰি পেলাই সিজি অহা আলুখিনিতে দি পেলাই কম জুইত মই আৰু দুই তিনি মিনিটমান সময় ভাজি ল'ম যদি আপুনি ভেদাইলতাৰ জোল প্ৰায়ে খাই থাকে নহয় আপোনাৰ শৰীৰত বিষৰ পৰিমাণ কমি যায় বুলি কয় আইতাহঁতৰ মুখেদি শুনিছিলোঁ বা মোৰ শাহুমায়ো সেইটো কথা খুব বেছি পৰিমাণে কৈ থাকে তেজো মানুহৰ শৰীৰত বাঢ়ে বিভিন্ন ধৰণৰ কাৰণত ভেদাইলতা আমাৰ বহুত বেছি পৰিমাণে উপযোগী হয় গতিকে খাব লাগে মাছকেইডোখৰ ধুনীয়াকৈ ধুই মেলি লৈ তাতে মই নিমখ আৰু হালধি মিহলাই দিলোঁ কিন্তু মাছকেইডোখৰ কেৰাহীত দিওঁতে ঘটিল নহয় ঘটনাটো তেল মানে এনেকুৱাকৈ উপৰি পৰিলে একদম থাপ ঠাপকৈ শব্দ কৰি ফুটিবলৈ ধৰিলে এইফালে মোৰ ভেদাইলতাখিনি ক'লা পৰি গ'ল ক'লা পৰিলে গম পাব যে সেইখিনি সিজি গ'ল আৰু তাতে মই পানী দি উতলিবলৈ দিলোঁ আৰু ভজা মাছকেইডোখৰো তাতে দি দহ মিনিটমান সময় উতলাই পেলাই মই তাতে ধনিয়া আৰু কেঁচা জলকীয়া কাটি দিলোঁ মানুহজনে ক'লে যদিও বৰষুণ দিছে জালুক দিব নালাগে কাৰণ গোপগুপীয়াকৈ গৰম এটা আছে গৰমত জালুক খালে বহুত বেছি পৰিমাণে গাটো পোৰে চাটি পুতি লাগে সেইকাৰণে জালুক দিয়া নহ'লগৈ আপোনালোকে যদি ইচ্ছা কৰে জালুক অকণমান দিও খাব পাৰে যদি এই পৰ্যায়লৈকে ভিডিঅ'টি চাই আছে তেতিয়াহ'লে ভিডিঅ'টিয়ে শ্বেয়াৰ কৰি থৈ দিব কেতিয়াবা আপুনিও ৰান্ধি খাব পাৰিব আপোনাৰ শাহুৰ শহুৰ বা আপোনাৰ জ্যেষ্ঠ কনিষ্ঠ প্ৰত্যেককে এই অসমীয়া খাদবিধ খুৱাব পাৰিব দেখোঁতে আপোনালোকে অনুমান কৰিব পাৰিছে চাগে কিমান সোৱাদ ভৰা হৈছিলে আৰু এয়াই ভাতকেইটা বাঢ়ি ল'লোঁ ৰাতিপুৱাৰ সময়কণ বৰ খৰধৰ নহয় জানো যিহেতু গৃহিণী মানুহ গতিকে ভাতকেইটা ধুনীয়াকৈ বাঢ়ি দি ভাল পাওঁ আৰু এয়া চাওক কণী ওলাইছিলে বুলি কৈছিলোঁ যে কণীকণো দিলোঁ আৰু লগতে অকণমান খাই থোৱা ভোট জলকীয়াটোও দিলোঁ মানুহজনে জলকীয়া বৰ ভাল পায়